ৱেলকাম। আজি 21 ডিচেম্বৰ, এতিয়া বাজি আছে 2:18। চাওঁ মই ট্ৰেইন লাইনকেইটা বনাই লৈছোঁ, ছেট কৰি লৈছোঁ, ক'ত কি ট্ৰেড ল'ব পাৰোঁ চাওঁ। এইখিনি কৈ থৈছোঁ যে আগতে কোৱা নিচিনাকৈ দিছ ভিডিঅ' অনলি ফৰ এডুকেশ্যনেল পাৰ্পছ। মই কেৱল এৱাৰনেছৰ কাৰণে ভিডিঅ' বনাই আছোঁ। মই কাৰোকে ট্ৰেডিং কৰিব ৰিকমেণ্ড নকৰোঁ। ট্ৰেডিং হাইলি ৰিক্সি। অপশ্যন ট্ৰেডিং তাতোকৈ বেছি ৰিক্সি। প্ৰথমে জানক, বুজক, শিকক, চাৰ্ট পেটাৰ্ণ চাওক, নলেজ বঢ়াওক, তাৰপিছত ইনভেষ্ট কৰক, ইকুইটি ট্ৰেড কৰিব, তাৰপিছত অপশ্যন ট্ৰেডিং কৰিব। ঠিক আছে। এতিয়া বৰ্তমান নিফটি চলি আছে 18,193। চাওঁ ক'ত ট্ৰেড ল'ব পাৰি। ওপৰত যিডাল ট্ৰেইন লাইন আছে, এইটো এইখিনি এনেকৈ ওপৰলৈ গৈ হয়তো তাত টাচ কৰি পেলাই ট্ৰেইন লাইনত হয়তো গুচি আহিব পাৰে, নহয়তো এইখিনি বাৰে বাৰে ট্ৰেইন লাইনটোত ৰিজেকশ্যন দি আছে। এইটো হয়তো এইখিনিত টাচ কৰি বেক কৰি হয়তো নিফটি 50 ওপৰলৈ গুচি যাবও পাৰে, ক'ব নোৱাৰি। মোৰ প্ৰথম ভিউটো হ'ল যে এইটো ই ৰেজিষ্টেঞ্চৰ ৰেচপেক্ট কৰি তললৈ গুচি আহিব, কিন্তু ই ব্ৰেক কৰি পেলাই ওপৰলৈ যাব পাৰে। যদি ব্ৰেক কৰে তেন্তে মই পুল বেকত কল ল'ম। তো ওপৰলৈ গৈ আছোঁ, চাই আছোঁ মোৰ লেভেলটোলৈ, ৱেইট কৰি আছোঁ। এইখিনি টাচ মানে ওচৰাচি গ'লেই ট্ৰেইন লাইনৰ, তেতিয়া এইখিনিত পুট লৈ ল'ব লাগিব। উঠি আছে ওপৰলৈ, গৈ আছে। অপশ্যন ট্ৰেডিঙত প্ৰচেছটো বহুত ইম্পৰ্টেণ্ট হয়। প্ৰফিটৰ কম বেছি হ'ব পাৰে, কিন্তু আপোনাৰ যিটো প্ৰচেছটো মষ্ট ইম্পৰ্টেণ্ট। চাওক কি হয়। তো 100 কোৱান্টিটি টাইপ কৰি থৈ দিছোঁ। এইটো মই যিটো পুট হ'ব এইটো 18,250। এইটো ইন দা মানিয়ে হ'ব পুটত। আউট দা মানি লৈ কোনো কাম নাই অপশ্যন ট্ৰেডিঙত। ইন দা মানি হ'লে বেছি ভাল হয়। ইমান ডিপ ইন দা মানি হ'ব দৰকাৰ নাই। তো মই এতিয়া এক্সিকিউট কৰোৱা নাই। আপোনাৰ ছেটআপ যিমান চিম্পুল হ'ব সিমানে ভাল। ইমান ছেটআপটো ইমান জটিল কৰি কোনো লাভ নাই। আৰু ছেটআপে আপোনাক কেতিয়াও প্ৰফিটেবল নিদিয়ে। আপোনাক প্ৰফিটেবল দিব আপোনাৰ ইম'চনেল কণ্ট্ৰল, চাইক'লজি, মানি মেনেজমেণ্ট, ৰিস্ক ৰেচিঅ' এইবোৰে প্ৰফিট দিব। ছেটআপে কেতিয়াও প্ৰফিট নিদিয়ে। ষ্ট্ৰেটেজি অনলি ফৰ 20%, বাকী 80% মানি মেনেজমেণ্ট, চাইক'লজি, ইম'চনেল কণ্ট্ৰল এইবিলাক। এইটো ব্ৰেক কৰিছে এইখিনিত। ৰেড কেণ্ডেল নিচিনা হয়তো গুচি আহিব পাৰে। মই এইখিনিত বাই কৰিম চাগে, পুট বাই কৰি দিলোঁ। ৰেড কেণ্ডেল বনিছে, এইটো লগে লগে SLটো লগাই দিম। 72.80ত বাই হৈছে, এইটো 5 পইণ্ট SL লগাই দিম। $67 আৰু 67.80। এতিয়া কিছু প্ৰফিটে দেখুৱাই আছে। SL লগাই থৈ দিলোঁ। 76, এইটো মোৰ টাৰ্গেট থাকিব। এইটো 82 না 76
78 পালেগৈ 80 4 পইণ্টৰ কাৰণে গুচি আহিলে এইজনে ৰিজেক্ট মাৰি গুচি আহি গ'ল 70 500 600 700 এনেকৈ এতিয়া প্ৰফিট দেখুৱাই আছে বৰ্তমান দেখিছেনে এইটো মোক ৰেচপেক্ট কৰিছে কিন্তু চাওঁ কি হয় 79 পালে দেখিছে 80 টাৰ্গেটৰ কাৰণে ৰখি আছোঁ 78 আৰু 4 পইণ্ট 2 পইণ্ট হ'লে টাৰ্গেট পাই যাম 74 তললৈ গৈছে এইটো ট্ৰেণ্ড লাইনডাল বেক কৰি চাগে ওপৰলৈ গুচি যোৱা চেষ্টা কৰি আছে মাৰ্কেটে বৰ্তমান এইটোৱে হ'ল বেক কৰি ট্ৰেণ্ড লাইনডাল ব্ৰেক কৰিলে বেক কৰি ওপৰলৈ গুচি গ'ল গুচি গ'ল এইখিনিয়ে মোৰ এতিয়া বৰ্তমান লছ হৈ গ'ল 500 টকা প্ৰথম ট্ৰেডটো আজি লছ হৈ গ'ল 510 টকা চাওঁ এতিয়া নেক্সট ক'ত ল'ব পাৰোঁ এতিয়া মই নেক্সট যিহেতু ট্ৰেণ্ড লাইনডাল ব্ৰেক কৰি গ'ল এতিয়া মই নেক্সটটো ল'ম যে এইটো ট্ৰেণ্ড লাইনডাল ওপৰলৈ গৈ এনেকৈ যদি পুল বেক আহিলে মই ট্ৰেডটো লৈ ল'ম নেক্সট ট্ৰেডটো এতিয়া ওপৰলৈ গৈ আছে এতিয়া মই এইখিনিত কল নলওঁ এনেকৈ যেতিয়া আহিব পুল বেক ল'ব ওপৰলৈ তেতিয়া এইখিনিতে এনেকুৱাত পুল বেক ল'লে ওপৰলৈ গ'লে এটা ভাল টাৰ্গেট পোৱা যায় আপোনাৰ 2:30 বজাৰ পাছত মানত মই যিকেইদিন মানে মই যিমান দিন মই ট্ৰেডিং কৰি আছোঁ এইটো মোৰ এটা সৰুকৈ এটা এক্সপিৰিয়েঞ্চ হৈ আছে যেনেকুৱা ট্ৰেণ্ড লাইন ব্ৰেক কৰিলে এইটো টাইমত ভাল এটা টাৰ্গেট পোৱা যায় 10 মানে 20 পইণ্ট 25 পইণ্ট আৰু নিফটিত 20 পইণ্ট 25 পইণ্ট এটা ভাল টাৰ্গেট বুলি জনা যায় নিফটিত বেংক নিফটিৰ কথা ক'ব যোৱা নাই নিফটিৰ কথা কৈছোঁ এইটো ল'ম 18,250 এডা মানি ইণ্ডা মানি হৈ যাবগৈ পিছত যদি ওপৰলৈ গুচি যায়গৈ তললৈ আহি আছে এইটোত ছাপোৰ্ট ল'লেই ট্ৰেড লৈ ল'ম 80 to 81 মানত পালে চাগে লৈ ল'ম এইটো প্লেচ কৰি দিলোঁ কিন্তু এক্সিকিউট নহ'ল টিকাৰ প্ৰাইচ লাগি আছিলে কি টিকাৰ প্ৰাইচ 82 এইটো 85ত এক্সিকিউট হৈ গ'ল দেখিছেনে তেওঁটা এছএল লগাই দিওঁ 88 এছএল লগাই দিওঁ 5 পইণ্ট 85ৰ এইটো ছেকেণ্ড ট্ৰেডটো বাই হৈ গ'ল আৰু অলপ তললৈ অহাহেঁতেন ভাল হ'লে অলপ গ্ৰীণ কেণ্ডেল ওপৰতে বঢ়া নিচিনা পালোঁ গতিকে লৈ ল'লোঁ আজি ছেকেণ্ড ট্ৰেডটো ফেইল হৈ গ'ল এনেকৈ এটা ট্ৰেণ্ড লাইনৰ এনেকুৱা আহিলে ভাল প্ৰফিট পোৱা যায় মোৰ গতিকে অৰ্ডাৰত মোৰতো কনফিডেঞ্চ আছে গতিকে মই অৰ্ডাৰ ট্ৰেড লৈ ল'ম এইটো 81.95ত বাই হৈছে লগে লগে এছএল লগাই দিওঁ 76 5 পইণ্টৰ এছএল লগাই দিওঁ এইটো আজি 3টা ট্ৰেড হৈ গ'ল দেখিছেনে দুটা ট্ৰেডত মোৰ এছএল হিট হৈ গ'ল খুৰা খুৰীকৈ এইখিনি আৰু এটা ট্ৰেড লৈ ল'লোঁ এনেকুৱাতে চাইক'লজিবিলাক মানে ডিছবেলেঞ্চ হোৱা যায় তো মোৰ এটা কনফাৰ্ম ট্ৰেডটো আছিলে যে এনেকৈ আহি পুল বেকত ওপৰলৈ গুচি যায় আৰু যদি এইটো এছএল হিট হৈ যায় আৰু ট্ৰেড নকৰোঁ আৰু এইটো এছএল হিট হৈ গ'লে 1500 টকা আজি লছ হৈ যাব আৰু ইয়াতকৈ আজি লছ ল'ব নোৱাৰোঁ এইটোৱে আজি লছৰ সীমা হয়তো ওপৰলৈ গৈ আছে ন 82ত বাই হৈছে এইটো
তো এনেকুৱা ট্ৰেইন লাইনত বেক কৰি আকৌ পুল বেকত আহি পেলাই ছাপৰ্ট লৈ এইটো হেড এণ্ড শ্ব'ল্ডাৰ পেটাৰ্ণত হেড এণ্ড শ্ব'ল্ডাৰটো হৈ আছে ন, হেড এণ্ড শ্ব'ল্ডাৰ পেটাৰ্ণত ডাবল টপ পেটাৰ্ণত হৈ আছে। সেইটো এনেকুৱা এটা পুল বেক আহিলেগে ভাল ওপৰলৈ এটা ভাল মুভমেণ্ট পোৱা যায়। মই এইটো 81ত বাই কৰিছোঁ। এইটো মই 20 পইণ্টৰ ওপৰত টাৰ্গেট থাকিব এইটো, ঠিক আছে নে? গৈ আছে 81ত, এতিয়া 89 86 হ'লগৈ। মই ছেকেণ্ড ট্ৰেডটো লোৱা অলপ খেলি মেলি লাগিব। ছেকেণ্ড ট্ৰেডটো আৰু অলপ তলত ল'ব লাগিছিলে, তেতিয়াহ'লে ভাল হ'লে হয়, কিন্তু অলপ সুৰা সুৰিকৈ লোৱাৰ কাৰণে ছেকেণ্ড ট্ৰেডটো লছ হৈ গ'ল। এতিয়া 1000 মান লছ হৈ আছিলে, এতিয়া এইটো লছ ৰিকভাৰ হৈ কিছু লছ কমি আহি আছে। এইটো মোৰ টাৰ্গেট 100 ওপৰত থাকিব। এইটো যিহেতু 1890 হৈ আছে ন, 100 ওপৰত 105 মানত মই এক টাৰ্গেট দিম। আপোনাৰ 24 পইণ্টমান মই এইটো টাৰ্গেট ল'বলৈ কেটচ কৰিবলৈ এইটো ট্ৰাই কৰিম, 24 পইণ্ট মানৰ। যেনে 1000 লছ হৈছে, লছটো ৰিকভাৰ হৈ আছে লাহে লাহে। এনেকুৱা ট্ৰেড লাইনত বেক কৰি পুল বেক লৈ ওপৰলৈ গ'লে এটা ভাল প্ৰফিট পোৱা আছে। মই যিমান দিন মাৰ্কেটত ৱাচ কৰিছোঁ আৰু যিমান দিন হেৰি কৰিছোঁ, আৰু এইটো যদি ছাকচেছ নহয় তেন্তে আজি এইটোৱে লাষ্ট ট্ৰেড হ'ব দিনটোৰ। 1500 টকা লছ হ'ব, আৰু ইমান লছ ল'ব নোৱাৰি। গৈ আছে ওপৰলৈ, ঠিক আছেনে? এইটো মোৰ টাৰ্গেট 105 থাকে। এতিয়া টাৰ্গেট লগোৱা নাই, 105 কৰি দিম টাৰ্গেট। এইটো প্ৰায় 24-25 পইণ্টমান থাকিব টাৰ্গেট। 92ত গৈছিলোঁ না, গতিকে সেই 24-25 সিমানে, 99। গতিকে SL দিলে সৰু সুৰা SL দিব লাগে, আৰু টাৰ্গেট থাকিলে অলপ ডাঙৰ টাৰ্গেট ল'ব লাগে। 1:2 টাৰ্গেট ল'ব লাগে, তেতিয়া লছ ৰিকভাৰ হৈও প্ৰফিটেবল হোৱা যায়। 3-4 টাৰ্গেটৰ ওচৰলৈ গৈ আছে। যা বাবা যা, আৰু অলপ যা, টাৰ্গেটটো দি দিয়া, যোৱা টাৰ্গেটটো দি দিয়া বাবা। য়েছ, টাৰ্গেটটো আহি গ'ল 105ত, টাৰ্গেট পাই গ'ল। এইটো 82 মানত বাই হৈছিলে, আৰু ইয়াক চেল হৈছে 105। আপোনাৰ সেই 24 পইণ্ট মানৰ চাগে এনেকুৱা প্ৰফিটেবল হৈছে। আজিৰ দিনটোৰ প্ৰফিট হ'ল 1230 টকা, 1230। এইটো ট্ৰেইন লাইন, এইখিনি বেক কৰিছে, পুল বেক লৈ ওপৰলৈ গুচি গ'ল, দেখিছেনে? গতিকে থেংক ইউ। অভাৰঅল বা যি কি নহওক প্ৰফিটেই হৈ গ'ল, কিন্তু অলপ চাইক'লজি ডিছবেলেঞ্চ হৈছিলে।